আমাৰ এইবাৰ 20 সংখ্যক উপহাৰ গোপন খেল অহা 22 তাৰিখে পৰহি অনুষ্ঠিত হোৱা কথা আছিল। আমাৰ উপহাৰ গোপন খেল যোৱা 21 জুলাইত আমি উদ্বোধন কৰিছিলোঁ, কৰি আমাৰ বহু শুভাকাংক্ষীয়ে আমাৰ উপহাৰ গোপন সংগ্ৰহ কৰিছিল ইতিমধ্যে। কিন্তু যোৱা 3 অক্টোবৰ 2024 মহামান্য উচ্চ ন্যায়ালয়ে, গুৱাহাটী উচ্চ ন্যায়ালয়ে এক ৰায় প্ৰদান যোগে উপহাৰ গোপন খেল আৰু লটাৰী খেল স্থগিতৰ এটা নিৰ্দেশ দিছিল আৰু মহামান্য আদালতক, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আমি সন্মান জনাই আমি এই উপহাৰ গোপন বিক্ৰীটো আমি সাময়িকভাৱে বন্ধ ৰাখিছিলোঁ। আৰু আজি আমি ঘোষণা কৰিব বিচাৰিছোঁ ৰাইজৰ জ্ঞাতাৰ্থে যে অহা 22 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া আমাৰ 20 সংখ্যক উপহাৰ গোপন খেলখন মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ৰ প্ৰতি সন্মান জনাই আমি সাময়িকভাৱে স্থগিত ৰাখিছোঁ। আৰু ইতিমধ্যে আমি এই খেলখন অনুষ্ঠিত কৰাৰ বাবে মহামান্য ন্যায়ালয়ক আমি আবেদন জনাইছোঁ আৰু খুব আমি আশাবাদী খুব কম সময়তে এই আমাৰ সপক্ষে মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এটা ৰায় পাম আৰু সেই সময়ত আমি নিৰ্দিষ্ট তাৰিখ আৰু সময় আমি ঘোষণা কৰি এই 20 সংখ্যক উপহাৰ গোপন খেলখন অনুষ্ঠিত কৰিম। আমাৰ এইবাৰ আছিল 15খন বিলাসী বাহন আৰু বিলাসী বাহন আমি প্ৰায় গোটেইকেইখনে আমি ক্ৰয় কৰিছিলোঁৱে আৰু আমাৰ এইবাৰ কুপনৰ সংখ্যা আছিল 280,000 আছিল। গতিকে আমি তাৰ মোটামুটি 80-70% কুপন ইতিমধ্যে আমাৰ শুভাকাংক্ষীসকলে সংগ্ৰহ কৰিছে। গতিকে খেলখন অনুষ্ঠিত নকৰাৰ প্ৰশ্নই নাহে। আমি মহামান্য উচ্চ ন্যায়ালয়ক আবেদন জনাইছোঁ, তেওঁলোকে নিশ্চয় এটা আমাৰ সপক্ষে ৰায় দিব আৰু আমি এই খেলখন অনুষ্ঠিত কৰিম আৰু অচিৰেই অনুষ্ঠিত কৰিম বুলি আমি আশাবাদী। হাইকোৰ্টত আমি যোৱা শুকুৰবাৰে আমি আপীল কৰিছোঁ। আমাৰ ফাইলিঙৰ আজি শনিবাৰ হাইকোৰ্ট বন্ধ আছে, গতিকে সোমবাৰলৈকে আমি ফাইলিঙৰ হেৰিখিনি পাই যাম। আমি সাধাৰণতে এই উপহাৰ গোপন খেলৰ জৰিয়তে বিভিন্ন সামাজিক উন্নয়নৰ কাম কৰি থাকোঁ। যেনে আমি কিছুমান কাম কৰিছোঁ, আমি এখন শ্মশান বনাইছোঁ, মুক্তিধাম বনাইছোঁ আমাৰ বৃহত্তৰ কেটকুচি অঞ্চলৰ কাৰণে, যিখন শ্মশানত কৰোণাৰ সময়তো আমাৰ চৰকাৰীভাৱে কিছুমান কৰোণা ৰোগীক সৎকাৰো কৰিছিল আৰু সেই এটা আছে। আৰু তাৰোপৰি আমি এটা অতিথিশালা নিৰ্মাণ কৰি আছোঁ আৰু তাৰোপৰি আমাৰ ইকনমিকেলি উইকাৰ যিবিলাক আমাৰ ছাত্ৰ ছাত্ৰী আছে, পৰিয়াল আছে, তেওঁলোকক আমি শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো কিছু আৰ্থিক সাহাৰ্য কৰোঁ। এই ধৰণে বিভিন্ন আমাৰ ছ'চিয়েল ৱেলফেয়াৰ আছে, এই ছ'চিয়েল ৱেলফেয়াৰক আমি মূলতঃ হেৰি কৰিয়ে আমি আমাৰ এই খেলখন অনুষ্ঠিত কৰিবৰ বাবে অনুৰোধ জনাইছোঁ আমি উচ্চতম ন্যায়ালয়ক। উপহাৰৰ এইবাৰ আমাৰ বাজেট আছিল প্ৰায় 1,40,00,000 টকাৰ আছিল, প্ৰায় 1,40,00,000 টকাৰ আমাৰ কেৱল উপহাৰখিনিৰ দাম আছিল, অন্যান্য খৰচ আছে আৰু বহুতো আছে। গাড়ী গোটেইবিলাক অনা হৈছে, আমাৰ যিবিলাক উপহাৰ আছিল উপহাৰৰ গাড়ী গোটেইবিলাক আমি অনা হৈছে আৰু ইতিমধ্যে বহুত শুভাকাংক্ষীয়ে আমাৰ এই উপহাৰসমূহ সংগ্ৰহ কৰিছিল, উপহাৰ গোপনসমূহ। আৰু সকলোৱে ৰাইজে জানে আমি 19 বছৰৰ আমাৰ ওপৰত আস্থা আছিল ৰাইজৰ, আমি নিৰ্দিষ্ট সময়ত খেল অনুষ্ঠিত কৰোঁ আৰু ৰাইজক সুকলমে আমি উপহাৰবিলাক বিতৰণ কৰোঁ। এই আস্থাটো এইবেলিও আছে, যদিও সকলো ৰাইজে গম পাইছে উচ্চ ন্যায়ালয়ৰ ৰায়ৰ কথাটো, চবেই খুদুৱনিত আছিল খেলখন হ'ব নহয় আমিও আছিলোঁ সেইটো চিন্তাত, কিন্তু খেলখন অচিৰেই আমি অনুষ্ঠিত কৰিম বুলি আশাবাদী আৰু ৰাইজেও হয়তো সেই বিশ্বাসতে আছে। এতিয়ালৈকে কোনেও আমাক একো হেৰি কৰা নাই, কোনোৱে আজিলৈকে অভিযোগ কৰা নাই। যিখিনি উপহাৰ কুপন সংগ্ৰহ কৰিছে তাত আমাৰ 22 অক্টোবৰ লেখা আছিল টিকটটো, আৰু সেই টিকটখিনিয়ে, সেই উপহাৰ কুপনখিনিয়ে বাতিল নহয়, সেইখিনিৰ ওপৰতেই খেল হ'ব। গতিকে খালি তাৰিখটো চেঞ্জ হ'ব, তাৰিখটো আমি এতিয়া টিকটত দিব নোৱাৰিম আৰু সেইটোতো দিয়া সম্ভৱ নহয়, কিন্তু সেইখিনিয়ে ভেলিড টিকেট হ'ব, ভেলিড কুপন হ'ব, গতিকে তাৰ ওপৰত আৰু কোনো হেৰি নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।